নমস্কাৰ বন্ধু বান্ধৱীসকল বিং স্পন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত ইণ্ডিয়ান ইকনমিৰ বিছটা ইম্পৰ্টেণ্ট প্ৰশ্নৰ ওপৰত আলোচনা কৰিম সেইটো পাৰ্ট ছেভেনৰ ভিডিঅ' হ'ব ইয়াৰ পূৰ্বতে পাৰ্ট ছিক্সলৈকে ছটা ভিডিঅ' আগবঢ়াইছোঁ যদি সেইকেইটা চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত গৈ চাই ল'ব পাৰিব তাতে ইণ্ডিয়ান ইকনমি বুলি এটা প্লে'লিষ্ট পাই যাব আৰু লগতে আছাম ৰিলেটেড বিভিন্ন ভিডিঅ'ৰ প্লেলিষ্টো আপোনালোকে ডেছক্ৰিপশ্যনতে পাই যাব সেই ভিডিঅ'সমূহো আপোনালোকে ইচ্ছা কৰিলে চাব পাৰিব ছ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' আৰু ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ওৱান টুৱেণ্টি ওৱান আমি পাৰ্ট ছিক্সলৈকে এশ বিছটা কুৱেশ্যন অলৰেডি ডিছকাছ কৰিছোঁ অ'কে হায়েষ্ট মিল্ক প্ৰডিউচাৰ ইন ইণ্ডিয়া ইজ ভাৰতৰ আটাইতকৈ হায়েষ্ট মিল্ক প্ৰডিউচাৰ ষ্টেট কোনখন হয় অ'কে গাখীৰ উৎপন্ন কৰা হাইষ্ট গাখীৰ উৎপন্ন কৰা ৰাজ্যখনৰ নাম কি ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব উত্তৰ প্ৰদেশ অপচন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ উত্তৰ প্ৰদেশ ইউ পি ইজ দ্য হায়েষ্ট মিল্ক প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া কণ্ট্ৰিবিউটিং এৰাউণ্ড এইটিন পাৰ্চেণ্ট টু দ্য টোটেল মিল্ক প্ৰডাকচন অ'কে অপশ্যন এ হ'ব ইয়াৰে কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান টুৱেণ্টি টু দ্য বুক ৱেল্থ অফ নেশ্যনছ ৱাজ ৰিটৰ্ণ বাই ৱেল্থ অফ নেশ্যনছ এই কিতাপখন কোনে লিখিছিলে লেখক কোন এই কিতাপখনৰ লেখক হ'ল আদাম স্মিথ অপশ্যন চি হ'ব ইয়াৰে শুদ্ধ উত্তৰ আদাম স্মিথ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান টুৱেণ্টি থ্ৰী ইন হুইচ ওৱান অফ দ্য ফলয়িং কাণ্ট্ৰিজ ইজ ৰুপি ইটছ কাৰেঞ্চি কোনখন দেশত ৰুপি তেওঁলোকৰ যিটো কাৰেঞ্চি সেইটো কাৰেঞ্চিটো হ'ল ৰুপি অ'কে কোনখন দেশত আমি জানো যে ভাৰতৰ কাৰেঞ্চিটো হ'ল ৰুপি আৰু তেনেদৰে আৰু কোনখন দেশৰ কাৰেঞ্চিটো হ'ল ৰুপি শুদ্ধটো হ'ব ছিচিলিছ অপশ্যন ডি হ'ব ইয়াৰে কাৰেক এনছুৱা ছিছিলিছ অ'কে ভূটানৰ কাৰেঞ্চিটো হ'ল নিগেলট্ৰাম আৰু মালয়েছিয়াৰ কাৰেঞ্চিটো হ'ল ৰিংগিত মালয়েছিয়ান ৰিংগিত আৰু ম্যানমাৰৰ কাৰেঞ্চিটো হ'ল ম্যানমাৰিয়ান কিয় অ'কে আৰু কোন কোনকেইখন কাণ্ট্ৰিত ৰুপিটো কাৰেঞ্চি হিচাপে ব্যৱহাৰ কৰা হয় ইণ্ডিয়াত ইণ্ডোনেছিয়া পাকিস্তান চিচিলিছ শ্ৰীলংকা মালদ্বিভিছ মৰিচিয়াছ নেপাল ই টি চি অ'কে নেক্সট কুৱেশ্যন নম্বৰ ওৱান টুৱেণ্টি ফ'ৰ হুইচ ডে' ইজ চেলিব্ৰেটেড এজ নেশ্যনেল কনজিউমাৰ ৰাইট ডে' অ'কে কোনটো দিনক নেশ্যনেল কনজিউমাৰ ৰাইট ডে' হিচাপে চেলিব্ৰেট কৰা হয় উদযাপন কৰা হয় উদ্ধ হ'ব অপশ্যন ডি চৌবিছ ডিচেম্বৰ টুৱেণ্টি ফ'ৰ ডিচেম্বৰ অ'কে চৌব্বিছ ডিচেম্বৰৰ তাৰিখটো নেশ্যনেল কনজুমাৰ ৰাইট ডে' হিচাপে উদযাপন কৰা হয় আৰু ৱৰ্ল্ড কনজুমাৰ ৰাইট ডে' হিচাপে উদযাপন কৰা হয় পোন্ধৰ মাৰ্চৰ অ'কে প্ৰশ্ন দুটা খেলি মেলি লৈ ক'ব ইয়াত সুধিছে যে নেশ্যনেল কনজিউমাৰ ৰাইচ ডে আৰু এটা আছে যে ৱৰ্ল্ড কনজিউমাৰ ৰাইটছ ডে ৱৰ্ল্ড কনজিউমাৰ ৰাইটছ ডে হ'ল এ মাৰ্চ আৰু নেচনেল কনজিউমাৰ ৰাইটছ ডে হ'ল চৌব্বিছ ডিচেম্বৰ নেক্সট কুৱেশ্যন নম্বৰ ওৱান টুৱেণ্টি ফাইভ হুইচ ষ্টেট ষ্টেণ্ডছ ফাৰ্ষ্ট ইন দ্য লেণ্ড অফ ৰোড ইন দ্য কাণ্ট্ৰি অ'কে দেশখনৰ ভিতৰত কোনখন ষ্টেটে মানে ষ্টেট হাইৱে দক্ষতাৰ ক্ষেত্ৰত প্ৰথম স্থান অধিকাৰ কৰিছে কি হ'ব হুইচ ষ্টেট ষ্টেণ্ড ফাৰ্ষ্ট ইন ইটছ ইন দ্য লেণ্ড অফ ৰোড ইন দ্য কাণ্ট্ৰি শুদ্ধ উত্তৰ হ'ব মহাৰাষ্ট্ৰ অপশ্যন এ ইয়াৰে শুদ্ধ উত্তৰ অপশ্যন এ মহাৰাষ্ট্ৰ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান টুৱেণ্টি ছিক্স হু ইজ দ্য ফাদাৰ অফ গ্ৰীণ ৰিভলিউচন ইন ইণ্ডিয়া অ'কে ভাৰতৰ গ্ৰীণ ৰিভলিউচনৰ পিতৃ বুলি কাক জনা যায় শুদ্ধ উত্তৰ হ'ব এ এম এছ স্বামীনাথন অপশ্যন বি হ'ব কাৰে কনচাৰ এ এম এছ স্বামীনাথন নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান টুৱেণ্টি ছেভেন হোৱাট ইজ গ্ৰীণ গ'ল্ড সেউজীয়াখন বা গ্ৰীণ গ'ল্ড বুলি কি বুজা যায় গ্ৰীণ গ'ল্ড হ'ল টি চাহপাত অপশ্যন এই হ'ব ইয়াৰে শুদ্ধ উত্তৰ চাহপাতক গ্ৰীণ গ'ল্ড বুলি কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ ওৱান টুৱেণ্টি এইট হুইজ ষ্টেট প্ৰডিউচেছ মেক্সিমাম পালচেছ ইন দ্য কাণ্ট্ৰি দেশখনৰ ভিতৰত সৰহসংখ্যক মাহজাতীয় শস্য উৎপন্ন কৰা ষ্টেটখনৰ নাম কি ৰাজ্যখনৰ নাম হ'ল কি মধ্যপ্ৰদেশ অপচন এই হ'ব ইয়াৰে শুদ্ধত অ'কে দেশখনৰ ভিতৰতে সৰহসংখ্যক মাহজাতীয় শস্য উৎপন্ন কৰে মধ্যপ্ৰদেশে নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান টুৱেণ্টি নাইন হুইজ ওৱান অফ দ্য ফলয়িং কাণ্ট্ৰিজ ইজ নট এ মেম্বাৰ অফ এছিয়ান অ'কে এছিয়ানৰ ফুল ফৰ্মটো কি দ্য এছিয়েচন অফ চাউথ ইষ্ট এছিয়ান নেশ্যনছ গতিকে এছিয়ান তাৰে দহটা মেম্বাৰ কাণ্ট্ৰি আছে আৰু সেই দহখন মেম্বাৰ কাণ্ট্ৰীৰ ভিতৰত তলৰ কোনখন এখন মেম্বাৰ নহয় মেম্বাৰ কাণ্ট্ৰি নহয় কি হ'ব শুদ্ধতৰটো শুদ্ধতৰ হ'ব বাংলাদেশ অপশ্যন চি ইয়াৰে শুদ্ধতৰ বাংলাদেশ মেম্বাৰ এছিয়ানৰ মেম্বাৰ নহয় অ'কে দহখন কাণ্ট্ৰি আছে এছিয়ানৰ ভিতৰত দহখন মেম্বাৰ কাণ্ট্ৰি আছে ব্ৰুনেই ডেৰুজালাম কম্বোডিয়া ইণ্ডোনেছিয়া লাওছ মালয়েছিয়া ম্যানমাৰ ফিলিপাইনছ ছিংগাপুৰ থাইলেণ্ড এণ্ড ভিয়েটনাম অ'কে বাকী তিনিটাম এছিয়ানৰ মেম্বাৰ কাণ্ট্ৰি হয় বাংলাদেশ নহয় আৰু কেইখন মেম্বাৰ কাণ্ট্ৰি আছে আৰু মেম্বাৰ কাণ্ট্ৰি কেইখনৰ নাম এইটো এবাৰ ভালদৰে মনত ৰখাই ল'ব মই আকৌ এবাৰ কৰিছোঁ ব্ৰুনেই ডেৰুজালেম কম্বোডিয়া ইণ্ডোনেছিয়া লাওছ মালয়েছিয়া ম্যানমাৰ ফিলিপাইনছ ছিংগাপুৰ থাইলেণ্ড এণ্ড ভিয়েটনাম অপশ্যন চি শুদ্ধৰ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি হোৱাট ইজ লেজিছ ফেয়াৰ লেজিছ ফেয়াৰ বুলিলে কি বুজা যায় অহস্তক্ষেপ শুদ্ধ্তটো কি হ'ব লেজিছফেয়াৰ মানে হ'ল নন ইণ্টাৰফেয়াৰন্স অফ গভৰ্ণমেণ্ট ইন ইকনমিক এফেয়াৰ্চে অৰ্থনৈতিক কাম কাজত ইকনমিক এফেয়াৰ্চত চৰকাৰৰ কোনো হস্তক্ষেপ নাথাকে নন ইণ্টাৰফেয়াৰন্স অফ গভৰ্ণমেণ্ট ইন ইকনমিক এফেয়াৰ্চ অপশ্যন চি হ'ব শুদ্ধত এইটো কোৱা হয় লেজিছফেয়াৰ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি ওৱান এইটো স্কীমৰ লগত জড়িত কুৱেশ্যন হোৱাট ইজ দ্য মেক্সিমাম এজ এট হুইচ এ ছাবস্ক্ৰাইবাৰ কেন জইন দ্য অটল পেঞ্চন যোজনা অ'কে অটল পেঞ্চন যোজনাত জইন কৰিবৰ বাবে মেক্সিমাম কিমান বছৰ বয়সলৈকে পাৰিব মানে অকে মেক্সিমাম এজটো কিমান হ'ব লাগিব যিটো নেকি মানে অটল পেঞ্চন যোজনাত এজন ব্যক্তিয়ে অংশগ্ৰহণ কৰিব পাৰিব বা ছাবস্ক্ৰাইবাৰ হ'ব পাৰিব তাৰ পিছৰ পৰা আৰু নোৱাৰিব ইয়াতে শুদ্ধৰটো হ'ব ফৰ্টি ইয়াৰ্ছ চল্লিছ বছৰ হ'ব লাগিব মেক্সিমাম চল্লিছ বছৰ আৰু তাৰ ওপৰত নোৱাৰিব নেক্সট কুৱেশ্যন নম্বৰ ওৱান থাৰ্টি টু এণ্ট্ৰি টু দ্য প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনা ইজ নট এলাউড আফটাৰ দ্য এজ অফ প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনাৰ এই যোজনাটোত কিমান বছৰৰ পিছত এণ্ট্ৰি বন্ধ বা সোমাব নোৱাৰিব লাভ উঠাব নোৱাৰিব শুদ্ধতাটো কিমান হ'ব পঞ্চাছ বছৰ হোৱাৰ পিছত এজন ব্যক্তিয়ে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনাৰ লাভ উঠাব নোৱাৰে বা তাত অংশ সোমাব নোৱাৰে অপশ্যন বি কেৰেক্ট কেঞ্চাৰ পঞ্চাছ বছৰ নেক্সট কুৱেশ্যন নম্বৰ ওৱান থাৰ্টি থ্ৰী হোৱাট ইজ দ্য মিনিমাম এজ ফৰ জইনিং দ্য প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনা মিনিমাম কিমান বছৰ বয়স হ'ব লাগিব প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনাত সোমাবৰ বাবে জইনিং কৰিবৰ বাবে শুদ্ধটো হ'ব ওঠৰ বছৰ অ'কে মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম পঞ্চাছ বছৰ আৰু তাৰ বাহিৰৰ আৰু তাৰ তলৰ আৰু বা পঞ্চাছ বছৰৰ ওপৰত বা ওঠৰ বছৰ তলত কোনো ব্যক্তিয়ে প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনা জইন কৰিব নোৱাৰে নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি ফ'ৰ হোৱাট ইজ দ্য শ্লোগান অফ প্ৰধানমন্ত্ৰী জনধন যোজনা প্ৰধানমন্ত্ৰী জনধন যোজনাৰ শ্লগানটো কি হয় অফিচিয়েল শ্লোগানটো কি সেইটো হ'ল মেৰাখাটা ভাগ্যভিধাটা অপশ্যন ডি হ'ব কাৰে কেঞ্চাৰ অ'কে প্ৰধানমন্ত্ৰী যিটো জনধন যোজনা আছে তাৰ যিটো শ্লোগান সেইটো হ'ল মেৰা খাটা ভাগ্য বিধাতা নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি ফাইভ ফৰ হাউ মেনী ইয়াৰ্ছ কেন ডেপজিটছ বি মেইড ইন এন একাউণ্ট আণ্ডাৰ দ্য সুকন্যা সমৃদ্ধি যোজনা সুকন্যা সমৃদ্ধি যোজনাৰ আন্দাৰ এটা একাউণ্টত কিমান বছৰ বয়সলৈকে ডেপজিট কৰিব পাৰি টকা অ'কে কিমান বছৰলৈকে পাই পোন্ধৰ বছৰ বয়স পোন্ধৰ বছৰলৈকে পায় মানে অপশ্যন চি হ'ব ইয়াৰে কেৰে কেঞ্চাৰ পোন্ধৰ বছৰলৈকে প্ৰধানমন্ত্ৰী বা সুকন্যা সমৃদ্ধি যোজনাৰ আদাৰত যিটো একাউণ্ট খোলা হয় সেই তাত টকা ডেপজিট কৰি ৰাখিব পাৰি অ'কে আৰু যিটো মিনিমাম এটা ফাইনেন্সিয়েল ইয়েৰত এটা বছৰত মিনিমাম দুশ পঞ্চাছ টকা মিনিমাম আৰু ডেৰ লাখ টকা মেক্সিমাম জমা কৰিব পাৰি এক বছৰত অ'কে মিনিমাম দুশ পঞ্চাছ টকা আৰু মেক্সিমাম ডেৰ লাখ টকা আকৌ আৰু যদি সদায় কিমান বছৰ মানে ইয়াত যিটো সুধিছে কিমান বছৰলৈকেই টকা জমা কৰিব পাৰি আৰু সেইটো কেতিয়াৰ পৰা কাউণ্ট হ'ব ডেটটো সেইটো হ'ব ডেট অফ অ'পেনিঙৰ পৰা যেতিয়া প্ৰথম একাউণ্ট অ'পেন কৰা হৈছে সেইদিনাৰ পৰা এটলিষ্ট পোন্ধৰ বছৰলৈকে টকা থমা জমা থ'ব লাগিব অপশ্যন থ্ৰী হ'ব শুদ্ধসত্তৰ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি ছিক্স হোৱাট ইজ দ্য এনিমেল ইন দ্য ল' অফ মেক ইন ইণ্ডিয়া কেম্পেইন মেক ইন ইণ্ডিয়া কেম্পেইনৰ যিটো লগ' আছে তাত থকা জন্তুটো কি তাত যিটো লগ' লগোটোৰ এটা জন্তু আছে জন্তুটোৰ নামটো কি হয় লায়ন টাইগাৰ এলিফেণ্ট নেকাও শুদ্ধটো হ'ব লায়ন বাঘ এটা আছে মেক ইন ইণ্ডিয়াৰ যিটো লগ' তাৰ যিটো জোনটো আছে সেইটো হ'ল এটা বাঘ চৰি এটা সিংহ চৰি লায়ন এইটো আপোনালোকে দেখিছে মেক ইন ইণ্ডিয়া এইটো লগ' অফিচিয়েল লগো হয় তাত যিটো ছবি দেখিছে সেইটো এটা সিংহৰ ছবি হয় গতিকে কাৰেঞ্চটো হ'ব অপশ্যন বি নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি চেভেন হুইচ ষ্টেট হেজ বিন এলটেড দ্য মেক্সিমাম নাম্বাৰ অফ চিটিজ আণ্ডাৰ দ্য স্মাৰ্ট চিটিজ মিছন স্মাৰ্ট চিটিজ মিছনৰ আণ্ডাৰত কোনখন ভাৰতৰ কোনখন ষ্টেটক সৰহসংখ্যক মানে মেক্সিমাম নাম্বাৰ চিটি সৰহসংখ্যক চিটি নগৰ এলট কৰা হৈছে চিটি এলট কৰা হৈছে যাতে সেইখন স্মাৰ্ট চিটি বনাব পাৰে কি হ'ব শুদ্ধটো শুদ্ধটো হ'ব উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশক স্মাৰ্ট চিটি মিছনৰ আণ্ডাৰত সৰহসংখ্যক চিটি এলট কৰা হৈছে যাতে স্মাৰ্ট চিটি বনাব পাৰে অপশ্যন এ হ'ব ইয়াতে শুদ্ধ অৰ্ট উত্তৰ প্ৰদেশ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি এইট হুইচ অফ দ্য ফলয়িং বেংকছ ৱাজ ইনাগ্ৰেটেড বাই মহাম্মা গান্ধী ইন নাইনটিন নাইণ্টিন তলৰ কোনটো বেংক মহাত্মা গান্ধীয়ে ঊনৈছশ ঊনৈছ চনত ইনাগ্ৰেট কৰিছিলে উদ্বোধন কৰিছিলে শুদ্ধ উত্তৰটো হ'ব ইউনিয়ন বেংক অৱ ইণ্ডিয়া অপশ্যন ডি কাৰেক্ট কেঞ্চাৰ অ'কে ইউনিয়ন বেংক অফ ইণ্ডিয়া ইউনিয়ন বেংক অৱ ইণ্ডিয়া ৱাজ ৰেজিষ্টাৰ্ড ইন ইলেভেন নৱেম্বৰ নাইনটিন নাইণ্টিন এজ এ লিমিটেড কোম্পেনী ইন মুম্বাই এণ্ড ৱাজ ইনাগ্ৰেটেড বাই মহাত্মা গান্ধী নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি নাইন আফটাৰ ষ্টেট বেংক অফ ইণ্ডিয়া হুইচ অফ দ্য ফলয়িং বেংকছ হেজ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ অফিচেছ ষ্টেট বেংকৰ পিছতে ভাৰতৰ কোনটো বেংকৰ আটাইতকৈ সৰহসংখ্যক অফিচ আছে বা ব্ৰাঞ্চেছ আছে কি হ'ব শুদ্ধটো শুদ্ধত হ'ব পি এন বি পাঞ্জাৱ নেশ্যনেল বেংক কিন্তু একচুৱেলি ষ্টেট বেংকৰ পিছতে বেংক অফ বৰোদা আছে আৰু তাৰপিছতে পি এন বি আছে কিন্তু ইয়াত অপশ্যনত বেংক অফ বৰোদা নাই গতিকে পি এন বি এ চুজ কৰিব লাগিব অপচন এই হ'ব ইয়াৰে শুদ্ধৰত নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান ফৰ্ট ইন দা লাষ্ট কুৱেশ্যন এটা ভিডিঅ' হৈছো দ্য ফলিং পাব্লিক চেক্টৰ বেংকছ হেজ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ ব্ৰাঞ্চেছ ইন ফৰেন কাণ্ট্ৰিজ তলৰ কোনটো পাব্লিক ছেক্টৰ বেংকৰ ফৰেন কাণ্ট্ৰিজসমূহত মানে সৰহসংখ্যক ব্ৰাঞ্চ আছে অ'কে কি হ'ব শুদ্ধৰতটো ফৰেন কাণ্ট্ৰিজসমূহত সৰহ সংখ্যক ব্ৰাঞ্চ আছে কোনটো বেংকৰ কোনটো পাব্লিক চেক্টৰ বেংকৰ ইয়াত শুদ্ধৰটো হ'ব বেংক অফ বৰোদা অপশ্যন বি কাৰেক্ট এনচাৰ বেংক অৱ বৰোদাৰ সৰহসংখ্যক ব্ৰাঞ্চেছ ফৰেন কাণ্ট্ৰিজসমূহত আছে বাকী মানে আমাৰ ভাৰতৰ যিসমূহ আৰু বেংক আছে সেই বেংকসমূহৰ তুলনাত বেংক অৱ বৰোদাৰ বেছি সংখ্যক ব্ৰাঞ্চ আছে ফৰেন কাণ্ট্ৰিজসমূহত আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল তেন্তে লাইক কৰি দিব আৰু বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কা কাষতে থকা বেল একনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে আৰু পৰৱৰ্তী পৰ্যায়ত ইয়াৰ পিছৰ পাতসমূহ দিবলৈ চেষ্টা কৰিম আৰু তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ